মই গুৱাহাটী জি এম চিত গৈ সুপাৰিনটেণ্ডেণ্টৰ লগত কথাখিনি পাতি তেখেতৰ পৰা এটা পৰামৰ্শ লৈ আৰু এইটো অভিযোগ মই মুখ্যমন্ত্ৰী ডাঙৰীয়া আৰু স্বাস্থ্যমন্ত্ৰী ডাঙৰীয়াৰ ওচৰতো অৱগত কৰিব বিচাৰিছোঁ। তেওঁলোকৰ পৰামৰ্শ কি পাওঁ? মোৰ ভাইটি হয়, বিভিন্ন অংগত খৰবিক্ষত আছে, চকুত আছে আৰু চকুত হোৱাইট টেপ এটা লগোৱা আছে কটন দি, আৰু তলৰ তলপেটত কটা আছে। যেতিয়া মই তাত মানে ইনকোৱাৰী হেৰিত নম্বৰত কল কৰিছিলোঁ, কৈছে কি যে আমি এইটো ষ্টিকাৰ লগাবৰ কাৰণে আমি চিল কৰিছিলোঁ। মই সুধিছিলোঁ যে সেইটো আপোনালোকে কাটা আছে, কাটা কিহৰ কাৰণে কাটিলে, কাক সুধি কাটিলে? তেতিয়া মোৰ ফোনটো তেখেতে ডিছকানেক্ট কৰিলে। ডিছকানেক্ট কৰিলে মই কৈছোঁ, মই ৰেকৰ্ডিঙত পঠাইছোঁ, মই কৈছোঁ যে মই আহি আপোনাক মই লগ কৰিম, নিশ্চয় মই আহি আছোঁ হস্পিটেল। কি কি সন্দেহ হয় আপোনালোকৰ? সন্দেহ মানে তেখেতক কিয় ক্ষতবিক্ষত পুৰা কৰি কাটিলে? তেখেত কোভিড পেচেণ্ট, কোনো এক্সিডেণ্টৰ কেছ নাই, কোনো হেৰি নহয়। আৰু কিবা আমাৰ যদি তাত আমাৰ সন্দেহ আছিলে, আমি নিশ্চয় তাৰ বাবে আমি চিকিৎসা কৰিব ক'লোঁ হয়, তেতিয়া আমাক সুধি তেখেতলোকে কটা বা কিবা কৰাটো বেলেগ কথা। আৰু আমিতো এইটো কোনো ডনেট কৰা নাই, চকু বা চকু এটা নাইকিয়া হ'ব, তলপেটতো কটা আছে। তলপেট কাটি তেখেতলোকে কিবা নিশ্চয় উলিয়াইছে তাৰ পৰা, সন্দেহৰ আঙুলি, সন্দেহৰ ওপৰত আছো মানে, এইটো উচিত বিচাৰ লাগে আৰু আমাক। জি এম চি ছুপাৰ স্পেচিয়েলিষ্ট কোভিড, তাতে মৃত্যু হৈছে 2 তাৰিখৰ দিনাখন। এইটো ঘটনা ৰাতিয়ে হৈছে, মৃত্যু হৈছে, আমাক ৰাতিপুৱা 7:25 মোক ফোন কৰিছে যে তেখেত ঢুকাইছে। এইটো আমাৰ সন্দেহ, ৰাতিয়ে ঘটনাটো হৈছে, আমাক ৰাতিপুৱা জনাই, আমাৰ সন্দেহ হৈ গৈছে। সেইটো তেখেতলোকৰ তলত ডবল ৰেটিং আছে, যিটো আমাক ৰিপৰ্টিং টাইম জনাইছে 7:25 ডবল ৰেটিং আছে, আৰু ওপৰতো 1 তাৰিখৰ ডেটত তেওঁলোকে ৰাতিৰ টাইম 1:14 AM লিখিছে, কিন্তু টাইম মতে যিটো টাইম লিখিছে সেই হিচাপে ডেটটো হ'ব লাগে 2 তাৰিখ। তাতো অভাৰ হেণ্ড ৰাইটিং আছে, তাত অভাৰ হেণ্ড ৰাইটিং নাই, সেইখিনি ভুল হৈছে তেওঁলোকৰ। ৰাতিপুৱা 5:30 সেইদিনাখন 2 তাৰিখৰ দিনাখন 5:30 ফোন কৰিছে, পেচেণ্ট চব ঠিকে আছে, বৰ্তমান আমি চিকিৎসা কৰি আছোঁ, ক্ৰিটিকেলত আছে, চিকিৎসা কৰি আছোঁ, 6:30 দৰৱ দি আছোঁ, হাৰ্টটো তাৰ ষ্টপ নহ'বৰ কাৰণে আমি দৰৱ দি আছোঁ। 6:30 ফোন কৰিছোঁ তেতিয়াও ঠিকে আছে, 7:30 কৈছে পেচেণ্ট আৰু নাই ডেড। সন্দেহ হৈছে মানে তেখেতৰতো কোনো অপাৰেশ্যন হোৱা নাই বা তেখেতটো এক্সিডেণ্টত ঢুকোৱা নাই, পষ্টমৰ্টম যে কৰিব। যেতিয়া আমি ফটোখিনি পাইছিলোঁ, ভাইটিৰ ফটোত তেতিয়া দেখিলোঁ যে ভাইটিৰ তলপেটত একদম কাটা হৈ আছে, মানে এনেকুৱা জেগাত কাটিছে যে কিডনী উলিয়াই লৈ গৈছে, স্পষ্ট প্ৰমাণ আছে ফটোৱে কয়। আৰু আপোনাৰ চকুত কটন লাগি আছে, কটনখিনি লাগি থাকোঁতে সেইখিনি সময় ময়ো দেখিছিলোঁ, কিন্তু আমি মেণ্টেলি বহুত হেৰি হৈ আছিলোঁ, কান্দি কুটি আছিলোঁ। মোৰ দাদাই পিপিকিত পিন্ধি সৎকাৰ কৰিছে, মুখাগ্নি কৰিছে, দাদায়ো ভাবিছিলে এবাৰ খুলি চাওঁ বুলি, কিন্তু তাতে মানুহজনে মানা কৰিলে কৰাৰ কাৰণে, আৰু সিও মানে মেণ্টেলি বহুত দুখিত হৈ আছিলে, যাৰ কাৰণে নেকি খুলি চাব নোৱাৰিলে। সেইকাৰণে আমি মানে লগে লগে ICU-ত যোনটো নাম্বাৰ মানে ভাইটিক য'ত ৰাখিছিলোঁ তাতে যোনটো নাম্বাৰ মানে জানা বুজাৰ কাৰণে, মানে তেওঁৰ কিবা খবৰ চবৰ ল'বৰ কাৰণে আমাক নম্বৰ এটা দিছিলে, তাতে মই লগে লগে ফোন কৰিলোঁ। ফোন কৰোঁতে তাৰ এজনে ৰিচিভ কৰি ক'লে যে এইটো বিষয়টো মই ভালকৈ নাজানো, আপুনি এটা ইনকোৱাৰী নাম্বাৰ দিছোঁ, এই নাম্বাৰটোত কল কৰক। তাৰপিছতে দাদাৰ মোবাইলটো নিলে, নি পেলাই মানে ইনকোৱাৰীৰ লগত দাদাই কথা পাতিলে। আমাৰ মানে এইটোৱে সন্দেহ হৈছে, তেখেত এজন ক'ভিড পেচেণ্ট আছিলে, ক'ভিড অন্য কোনো বেমাৰ নাছিলে। বেমাৰ থাকিলেও যদি কিবা বেমাৰ থাকিলেহেঁতেন, অপাৰেশ্যন যদি কৰিলেহেঁতেন আমাকতো জনালেহেঁতেন, আমি যিহেতু তাত বাহিৰতে আছিলোঁ, আমাৰ লগত যোগাযোগ হৈয়ে আছিলে। গতিকে কোনো অপাৰেশ্যন নোহোৱাৰ ক্ষেত্ৰত তাৰ তলপেটটো আৰু চকুটোত কিয় কটন লাগে, তলপেটটো কিয় কাটিছে, আমাক সেইটোৱে মানে উচিত তদন্ত লাগে, আমি সেইটোৱে বিচাৰিছোঁ। আজি মোৰ ভাইটিৰ লগত যি হ'ল, আৰু 10 জন বা 100 জনৰ লগত তেনেকুৱা নহওক, ৰাইজ মানে সজাগ হ'ব লাগে, ক'ভিডৰ নামত ভিতৰি ভিতৰি কি চলি আছে, সেইটো কাৰণে মই সজাগ হ'বলৈ ৰাইজক অনুৰোধ জনাইছোঁ। কোন ক'ত হৈছে চিকিৎসা, কোন হস্পিটেলত? জি এম চিৰ আপোনাৰ ক'ভিড ছুপাৰ স্পেচিয়েলিষ্ট হস্পিটেলত হৈছিলে।